শনিপুৰে তিয়গ নগৰৰ তিনি নং ৱাৰ্ডত দিন দুপৰতে চুৰি কাৰ্য সংঘটিত হৈছে তিয়কৰ চাওদাং গাঁৱৰ ৰঞ্জিত বৰুৱাৰ গৃহত দিনতে চোৰে চলালে লোটপাত জানিব পৰা মতে কোনো কামত ঘৰৰ সকলো লোক ওলাই গৈছিল ঘৰত কোনো মানুহ নথকাৰ সুযোগ লৈ দিন দুপৰতে গ্ৰীলৰ তলা ভাঙি কোঠাৰেৰে দৰ্জাৰ তলা ভাঙি সোণৰূপৰ গহনা নগদ ধন কাঁহৰ বাচন বৰ্তন পাটৰ কাপোৰ মোবাইলকে ধৰি অন্যান্য সামগ্ৰীলৈ উঠাও হয় ইতিমধ্যে টিয়ক আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত তদন্ত আৰম্ভ কৰিছে ইফালে ইমান ঘন জনবসতি স্থানত এইদৰে দিন দুপৰতে চুৰি হোৱা কাণ্ডই এতিয়া সাধাৰণ জনতাক শংঘিত কৰি তুলিছে আৰু এই ক্ষেত্ৰত আৰক্ষীক উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ ৰাইজে আহ্বান জনাইছে যাওঁতে ইয়াৰ পৰা চাৰে এঘাৰটা হোৱাই নাই মানে সিমানতে গৈছো ওলাই ছোৱালী স্কুলৰ হলিফ্লে প্ৰগ্ৰেম আছিলে প্ৰগ্ৰেম কৰাবলৈ নিওঁতে দেখিছোঁ আহি নায়েই এতিয়া বস্তু গোটেই দৰ্জা গিল চব ভাঙি থৈ দিছে আৰু এতিয়া এইবোৰ লণ্ড ভণ্ড কৰি গোটেইখন আজৰি ছোৱালী সোণৰ ফুলি নিছে মোৰ মোবাইল নিছে আৰু পইচা অলপমান আছিলে সেয়া নিছে আৰু বাকী আৰু পিছৰ বেগছে এইবোৰ মানে কি কি আছে এতিয়া চালেহে হ'ব পাছবুক চাছবুকো দেখা নাই বাচন বৰ্তন কাপোৰ কানিবোৰ নিছে পাটৰ কাপোৰ নাই নহয় পাটৰ কাপোৰ আছিলে দুযোৰমান পাটৰ কাপোৰ খিনি নাই পাটৰ কাপোৰ নাই এইবোৰ কিবা কিবি ভাল ভাল কাপোৰ অলপ নিছে আৰু বিশেষ এইবোৰ কাঁহৰ বাতি তাৰমানে নিছে নেকি চাগে আছিলে মানে বাতি বহুতখিনি কম দেখিছো মই এতিয়া চালেহে গম পাম হিচাপ কৰি কি কি আছে আৰু নাই মানে চোৱাই নাই মই সেইটো বাকচত কি আছে জানো সেইটো কাপোৰ কানি আছে নে নাই সেইটো চালেহে গম পাম এতিয়া তাৰ পিছত কুঠাৰে ভাঙি পিনি নিছে গোটেই দৰ্জা মই দুইখন লগ কৰি থৈ গৈছো জপনাও মই সেই ঠিক কে বান্ধি থৈ গৈছো চব খোলা পিছ দৰ্জাও খোলা দেখিছো সি অসমত দিয়ক